কৃষ্ণাইৰ বনগাঁৱত বনৰীয়া হাতীৰ মৃতদেহ উদ্ধাৰ। গোৱালপাৰা জিলাত আজি পুনৰ উদ্ধাৰ হৈছে এটা বনৰীয়া হাতীৰ মৃতদেহ। জিলাখনৰ কৃষ্ণাই আঞ্চলিক বন বিভাগৰ অধীনস্থ অসম মেঘালয় সীমান্তৰ বনগাঁও কাকুৱাবাৰী বাঘমাৰাত উদ্ধাৰ হয় বনৰীয়া হাতীৰ মৃতদেহটো। ইয়াকে লৈ জিলাখনত বিগত 40 দিনত 3টা বন্যহস্তীয়ে কৰুণ মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল। আজি অসম মেঘালয় সীমান্তৰ কৃষ্ণাইৰ বনগাঁও কাকুৱাবাৰী বাঘমাৰাত উদ্ধাৰ হোৱা মৃত হাতীটোৰ বয়স 4 বছৰমান হ'ব বুলি জানিব পৰা গৈছে। এখন মুকলি পথাৰত উদ্ধাৰ হৈছে হাতীটোৰ মৃতদেহ। বন বিভাগৰ লোক ঘটনাস্থলীত উপস্থিত হৈ হাতীটোৰ মৃত্যুৰ কাৰণ তদন্ত কৰি আছে যদিও প্ৰকৃত তথ্য পোহৰলৈ অহা নাই। কোনো দুৰ্বৃত্তই বিদ্যুৎ সংযোগ কৰি নাইবা খাদ্যত বিষ মিলাই পোৱালি হাতীটোক হত্যা কৰাৰ সন্দেহ কৰিছে একাংশ স্থানীয় লোকে। ইফালে হাতীটোৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতে একাংশ লোকৰ মাজত শোকাকুল পৰিৱেশে বিৰাজ কৰে। একাংশই মৃত হাতীটোক সেৱা জনোৱাৰ লগতে আন কোনোবাই ধূপ ফুল দি পূজা কৰাও দেখিবলৈ পোৱা গৈছে। ইয়াতে কি কয়, আজি 3 মাহ ধৰি আমাৰ খেতি, ৰাইজৰ খেতি খাই আছে, ধান খেতি আৰু। অৰ্থাৎ যোৱা ৰাতি বিৰাট এটা আৱাজ হৈছে, আৱাজ মানে শব্দ, সেই শব্দত মানে কি হ'ল আমি ক'ব নাপাওঁ। তাৰপিছত ৰাতিপুৱা আমি পথাৰত কিছুমানে চেপা চেপাই ধান কাটি পাইছে, ধান পকিছে, কিছুমানে লোহা কাটি পাইছিল। তাতে দেখা পাল যে একটা গণেশ বাবা পুৰি কিনে মৰি আছে। তাতে কেনেকৈ মৰিল সেইটো আমি গম নাপালোঁ, কিন্তু মৰাটো সম্ভৱ আমাৰ হেৰি হয়। এই যেতিয়া আৱাজ পাইছোঁ আমি, শব্দ এটা পাইছোঁ, তাতে জোচমকৰ হৈছে নেকি পালৰ মাজত 30টামান হ'ব তাৰমানে জাকটা, সেই জাকতে ইয়াতে আছে আৰু পুৰি। ৰাতি ধৰ 1:30টামান বাজে, বনগাঁও কাশীবাৰী বুলি কওঁ আমি, এই ধান খেতি। আজি কাহিলি পুৱাতে এটা আমাৰ বন বিভাগ মহোদয়ৰ মোবাইললৈ ফোন কল যায়, আৰু ফোন কলত বামুণীয়া পানী খোৱা বনগাঁও এলেকাত হাতীৰ পোৱালি এটা প্ৰায় 5-6 বছৰমান বয়সৰ মৃত্যু হোৱা বুলি খবৰ দিয়ে। লগে লগে আমি বাইদেউৰ নিৰ্দেশ মৰ্মে বাইদেউৰ উপস্থিতিত উক্ত ঘটনাস্থলীলৈ আহোঁ, আৰু আহি আমি স্বচক্ষে প্ৰত্যক্ষ কৰোঁ যে এটা মতা হাতীৰ পোৱালি মৃতদেহ ধাননি পথাৰৰ ওচৰতে পৰি আছে। আমি স্থানীয় ৰাইজৰ পৰা জানিব বিচাৰিছিলোঁ যে হাতীটো কি কাৰণত কেনেকৈ হ'ল। তেওঁলোকে কৈছে আমিও নাজানো, জাষ্ট কাহিলি মানে পুৱতি নিশা শব্দ এটা শুনা পাইছোঁ। এতিয়া আমি ভেটেনাৰী এক্সপাৰ্টৰ লগত যোগাযোগ কৰিছোঁ, তেখেতসকলে অহাৰ পিছত মৰণোত্তৰ পৰীক্ষাৰ পিছত কি কাৰণত হাতীটোৰ মৃত্যু হ'ল আমি জানিব পাৰিম।